হেল্ল' এভৰিৱান, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? গা ধুই মেলি ঘৰৰ কামখিনি কৰি ল'লোঁ দেউতাকে থাকোঁতে। এতিয়া দেউতাকে গ'ল কামত, আমি দুটা আছোঁ। ভাত পানী বনালোৱে দেউতাকে থাকোঁতে, তো আমি দুটা আছোঁ এতিয়া ৰুমতে। আৰু মোৰ দেখিছেনে, চুলিত তেল লগাইকে টিপ টপ কৰি বান্ধি ৰাখিছোঁ। কি কৰে জানেনে? এই ল'ৰাই যে চুলিত ধৰি থাকে, গতিকে একদম চুলি তুলি বান্ধি ৰাখিবলগীয়া হৈছে। তো চুলি বান্ধি ৰাখিছোঁ। আৰু আপোনালোকক মই কৈছিলোঁ যে আমাৰ কিটচেন নতুনকৈ বনাই আছোঁ, হ'লে আপোনালোকক দেখাম। কমপ্লিট হোৱা নাই, অলম'ষ্ট ভাত বনাব পৰা হৈছে। গতিকে মই ভাবিছোঁ আপোনালোকক দেখাই দিওঁ কিমানখিনি কাম হৈছে আৰু কেনেকুৱা লাগিছে জনাব। ছিংগল কিটচেন আমাৰ 2জন মানুহৰ কাৰণে, আৰু এতিয়া বেবী আহিল যিহেতু আমি 3জন হ'লোঁ। একচুৱেলি কিটচেন আগৰ পৰাই আছিলে, যিহেতু আমাৰ জইণ্ট ফেমিলি আছিলে, কিটচেন আগৰ পৰাই আছিলে। কিন্তু জইণ্ট ফেমিলিৰ ক্ষেত্ৰত কিছুমান ভাল, কিছুমান বেয়া। এতিয়া আমি নতুনকৈ আমাৰ নিজৰ কাৰণে কিটচেন আৰু বাথৰুম আৰু দমকল ঘৰ আমাৰ ৰুমৰ ভিতৰতে বনাইছোঁ, সৰুকৈ হ'লেও, কাৰণ আমাৰ জেগা মানে বহুত কম। সেইটো কাৰণে আমি সৰুকৈ ঘৰৰ ভিতৰতে গোটেইখিনি মেনেজ কৰিছোঁ। আৰু এতিয়া বেবীক লৈ দূৰত যোৱাটো যিহেতু সহজ নহয়, কাৰণ বেবীটো শুই থাকিলেও মই কাপোৰ চাপোৰ ধুবলৈ, গা ধুবলৈ বা ভাত বনাবলৈ দূৰত যাবলৈ অসুবিধা হয়। আৰু কিটচেন জইণ্ট ফেমিলিত আছিলে, কিন্তু এতিয়া আমি যিহেতু এক্সট্ৰা হৈছোঁ, আৰু এক্সট্ৰা হ'বলগীয়া পৰিস্থিতি কিছুমানত হয়, কাৰণ মোৰ বিয়া হোৱা 8 বছৰ হ'ল। 8 বছৰত মিষ্টাৰ ঘৰ ফেমিলি ভালেই আছিলে, মৰম কৰে, 8 বছৰত মৰম কৰিছিলে। যেতিয়া মই মৰিগাঁৱত আছিলোঁ, আৰু কেতিয়াবা পাঠশালালৈ আহোঁ ঘৰলৈ, তেতিয়া মৰম কৰা আছিলে কিন্তু দেই। আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ আজি মই মোৰ মনৰ কথা। যিহেতু আপোনালোক মোৰ ফেমিলিয়ে হয়, গতিকে আপোনালোকে কেতিয়াও বেয়াটো নাভাবে, সেইকাৰণে মই শ্বেয়াৰ কৰিছোঁ। তো সেই 8 বছৰত মানে চবেই মৰম কৰা আছিলে বা ঠিকে আছিলে। যেতিয়ালৈকে মই মৰিগাঁৱত আছিলোঁ আৰু জব কৰি আছিলোঁ, কেতিয়াবা আহোঁ, তেতিয়ালৈকে চবেই মৰম কৰে। আনকি মোক ভাতো বনাব নিদিয়ে, কামো কৰিব নিদিয়ে, ইমানেই বেছি মৰম কৰে। কিন্তু মানুহ যে ইমান চেঞ্জ হয় ন, সেইটো মানে সময়তহে গম পোৱা যায়। যেতিয়া মই মানে ই জন্ম হোৱাৰ আগতে, 2 বছৰৰ আগতে মোৰ আৰু এটা বেবী হৈছিলে। বহুতে জানে, বহুতে নাজানে বাৰু। 7 মাহত জন্ম হৈ পেলাই 5 দিনমান থাকি তেনেকৈ মানে ঢুকাই থাকিলে। সেই ৰিজনটো হৈছিলে মানে মই যেতিয়া প্ৰেগনেণ্ট আছিলোঁ, তেতিয়া সেইবাৰত মানে মই মানে মৰিগাঁৱত অকলে আছিলোঁ ৰুমত, আৰু ডিউটিটো যাওঁ, ডিউটি বিল্ডিঙৰ ওপৰত উঠিব লাগে। তো বিল্ডিঙৰ ওপৰত উঠোঁ, বাকী বজাৰ পাতি, কাপোৰ চাপোৰ ধোৱা মেলা বা ভাত পানী বনোৱা, ডিউটিৰ পৰা আহি গোটেইখিনি অকলে মেনেজ কৰোঁ। সেই কাৰণত মানে কি 7 মাহতে বেবীটো কষ্ট পাই পেলাই জন্ম হয়। হাৰ্টটো উইক আছিল, সেইটো কাৰণে তেনেকুৱা হ'ল। গতিকে সেই বেবীটো তেনেকুৱা হোৱাৰ পিছত 2 বছৰৰ পিছত আকৌ আহিছে। আৰু অহা আগতে মানে আমি যেতিয়া ইয়াৰ বেবী প্লেনিং কৰিছোঁ, ফাৰ্ষ্টবাৰ যিহেতু আমাৰ তেনেকুৱা এটা মিছকেৰেজ হ'ল, ছেকেণ্ড টাইমটো আমি নিজে অলপ কনচিয়াছ হ'বই লাগিব ন, প্ৰতিবাৰে জানি বুজি ভুল কৰা যেনহে হ'ব। চ' মানে মিষ্টাৰ আৰু মই মিলি দুইটাই ডিছকাছ কৰিলোঁ যে কামটো জীৱনত আহি থাকিব, গৈ থাকিব। তুমি বেবী হোৱাৰ পিছতো, বেবী ডাঙৰ হোৱাৰ পিছতো কামত জইন কৰিব পাৰিবা, কিন্তু যদি আপোনাৰ লাইফত যদি সন্তান নাথাকে, তেনেহ'লে ইনকাম আপোনালোকে কাৰ কাৰণে কৰিছে, নহয় জানো? তেনেকুৱাও কথা আহি পৰে ন। তাৰপিছত সেই বেবীটো আমাৰ বিয়া হোৱা 4 বছৰত হৈছিলে। আমি যেতিয়া প্লেনিং কৰিছোঁ তেতিয়া হৈছিলে। আমি অৱশ্যে দেৰিকৈ প্লেনিং কৰিছোঁ, কাৰণ আমি ঘূৰা ফুৰা, বিয়া হোৱাৰ পিছত 4 বছৰ আমি পূৰা ঘূৰা ফুৰা কৰিছোঁ, হানিমুন গৈছোঁ পূৰা। তো ঘূৰি যেতিয়া আমাৰ মানে মন ভৰিছে আৰু এতিয়া ঘূৰা ফুৰা হৈ গ'ল, বেবী প্লেনিং কৰিব লাগে, তেতিয়া কৰিছিলোঁ। আৰু যেতিয়া প্লেনিং কৰিছোঁ তেতিয়াই হৈছিলে। কিন্তু কথাটো হ'ল, মই তেনেকৈ মানে কি প্ৰেগনেঞ্চি টাইমত গোটেইখিনি অকলে, ডিউটিৰ পৰা, ভাত বনোৱাৰ পৰা, কাপোৰ ধোৱাৰ পৰা, বজাৰ কৰাৰ পৰা গোটেইখিনি অকলে কৰি আছিলোঁ। তেনেকৈ মানে ভাগ দৰ কৰি ফুৰোঁতে মানে সেইটো কাৰণে তেনেকুৱা হ'ল। তাৰপিছত ছেকেণ্ড টাইম যেতিয়া আমি আকৌ বেবী প্লেনিং কৰিছোঁ 2 বছৰ পিছত, মানে ইয়াক প্লেনিং কৰোঁতে, তো মানে তেতিয়া মানে মিষ্টাৰ আৰু মই মিলি মানে কি সেয়া মানে ডিছকাছ কৰিলোঁ যে এইবাৰ কাম বাদ দিয়া, মোৰ লগত থাকা, আমাৰ ফেমিলিৰ লগত থাকা। কাৰণ আমাৰ এবাৰ যিহেতু তেনেকুৱা হৈছে, বাৰে বাৰে তেনেকুৱা কৰাটো ভাল নহয়। আৰু কাম বনটো জীৱনত হৈয়ে থাকিব, বেবী হৈ যোৱাৰ পিছতো কৰিব পাৰিবা। তেনেকৈ
মানে ডিছকাছ কৰি চিফ্ট হৈ গ'লোঁ ডাইৰেক্ট পাঠশালা মানে মিষ্টাৰৰ ঘৰত। মই কৈছোঁ নহয় যেতিয়ালৈকে মই মানে কি কাম কৰি আছিলোঁ বা তাত আছিলোঁ মৰিগাঁৱত, কেতিয়াবা পাঠশালালৈ আহোঁ মিষ্টাৰৰ ঘৰলৈ, তেতিয়া সকলোৱে বহুত মৰম কৰে। যেতিয়া একদম পাৰ্মানেণ্টকৈ চিফ্ট হৈ গ'লোঁ ইয়াতে, তেতিয়া কিন্তু মানুহৰ মনবোৰ ইমান চেঞ্জ হয়, মই মানে শ্বকিং হৈ গৈছোঁ মানুহ কেনেকৈ এনেকুৱা ফ্ৰেছ হ'ব পাৰে ডুপ্লিকেট টাইপৰ। দেখিছেনে কেমেৰাৰ ফালে চাই আছে পূৰা। আজিকালি পোৱালি ক'বই নালাগে। আৰু তাৰ চৰ্দি হৈছে, মানে আমাৰ মৰিগাঁৱত থাকোঁতেও আমাৰ দুটা চৰ্দি হৈছিল, ভাল হৈছিলহে, আকৌ ইয়াত যিহেতু পানী চেঞ্জ হৈ গ'ল আকৌ আমাৰ দুইটাই চৰ্দি হৈছে। আপোনালোকে মোৰ মাতটোৰ পৰা ধৰিব পাৰিছে, আৰু ইটো হাঁচিয়াই আছে। তো সেইটো কথা, যেতিয়া মই একেবাৰে চিফ্ট হৈ গ'লোঁ ইয়াতে, তেতিয়া মানে মানুহবোৰৰ মনটো চেঞ্জ হৈ গ'ল। মই মানে ইয়াত চিফ্ট হোৱা, আমি মানে বেবী প্লেনিং কৰিম কাৰণে কামটো মই ড্ৰপ দি পেলাই মানে ইয়াত ডাইৰেক্ট চিফ্ট হৈ গ'লোঁ, বস্তু বাহানি লৈ মানে ফাৰ্নিচাৰ চব লৈ পেলাই ইয়াত ডাইৰেক্ট চিফ্ট হৈ গ'লোঁ একেবাৰে। বেবী প্লেনিং কৰাৰ কাৰণে ফাৰ্ষ্ট টাইম তেনেকুৱা হোৱাৰ কাৰণে মানে শিক্ষাটো পোৱাৰ কাৰণে কাম চাম বাদ দি মানে আহি গ'লোঁ, চিফ্ট হ'লোঁ ইয়াতে। কিন্তু ইয়াত আহিও কি হ'ল, আগৰবাৰেদি একেই যেন হ'ল। আগৰবাৰ যেনিবা মই অকলে আছিলোঁ, সেইকাৰণে কাম কৰি খাবলগীয়া হৈছিল। কিন্তু ইয়াত চিফ্ট হোৱাৰ পিছত 5 মাহমানৰ পিছত গাত আহিছে মোৰ, মানে প্ৰেগনেণ্ট হৈছোঁ মই। সেই তেতিয়া মানে কি হ'ল, মই যেতিয়া প্ৰেগনেণ্ট আছিলোঁ তেতিয়া মানে মিষ্টাৰে মানে যিহেতু আগতে আমাৰ এবাৰ তেনেকুৱা এটা মানে আমাৰ লগত হৈছে, সেইটো কাৰণে ডক্টৰেও কৈছে যে আৰম্ভণিত তুমি কাম বন নকৰিবা, মানে কাপোৰ চাপোৰ ধোৱা মেলা বা গধুৰ বস্তু দাঙা সেইখিনি নকৰিবা, থিয় হৈ যিবোৰ চিম্পল কাম সেইখিনি নিজৰখিনি কৰিব পাৰিবা তেনেকৈ। কিন্তু সেইটো মিষ্টাৰে বুজি পেলাই তেওঁ কাপোৰ কানিবোৰ ধুই দিয়ে বা কিবাকিবি মোক হেল্প কৰি দিয়ে, কিন্তু ঘৰৰ মানুহবোৰে নুবুজে। মানে মোৰ শহু দেউতা বাৰু নাই, মানে শাহু মা, তাৰপিছত আকৌ মোৰ ভাই শহু, আকৌ মানে ভাই শহু ৱাইফ মানে বৌ, কি হ'ব মোৰ জা জোৱালী আমি, সিহঁতে মানে কয় যে তোমাৰ ৱাইফেহে পৃথিৱীখনত পোৱালি তুলিছে নেকি, বেলেগে তোলা নাই, যে কাম কৰিব ডক্টৰে মানা কৰিছে নোৱাৰে, তেনেকুৱা মানে তেওঁলোকৰ কথাটো তেনেকুৱা, বুজিছেনে? সেনেকৈ কথা কয়। তেনেকৈ কথা কোৱাৰ পিছত আপোনালোকে কি ভাবিব যে আগতে এবাৰ তেনেকুৱা হৈছে, তেওঁলোকে জানে কি কাৰণত তেনেকুৱা হৈছে। এতিয়া আকৌ ছেকেণ্ড টাইম যেতিয়া আমি বেবী প্লেনিং কৰিছোঁ, মই প্ৰেগনেণ্ট হৈছোঁ, তেওঁলোকেতো ভালেই পাব লাগিছিল ন, যে ইমান 8 বছৰ হ'ল এবাৰ তেনেকুৱা হৈছে, এবাৰ আকৌ হৈছে, ভালেহে পাব লাগিছিল হয়। ভাল মানুহ হ'লে ভাল পালেহেঁতেন, সেনেকৈ কাম বনক লৈ কাজিয়া নকৰিলেহেঁতেন। কিন্তু মানে ইমান কাজিয়া কৰিছে, মই কাজিয়াৰ হেৰিত থাকিব নোৱাৰি, মই 5 মাহ যেতিয়া মোৰ চলি আছিলে, 5 মাহৰ পঞ্চমীত খাবলৈ ইয়াতে পতা কথা আছিলে, মানে নিয়মটো ইয়াতে পতা কথা আছিলে, কিন্তু সিহঁতৰ মানে কাজিয়াত সেনেকৈ থাকিব নোৱাৰে। কাম বনক লৈ যেতিয়া আপোনাক সদায় গালি দি থাকিব, সেনেকুৱা এটা অৱস্থাত, প্ৰেগনেঞ্চি অৱস্থাত আপোনাৰ মন ভাল লাগিবনে? ভাবকচোন আপোনালোকৰ কেনেকুৱা লাগিব। মোৰ ক্ষেত্ৰত আপোনালোক থাকি চালে গম পাব যে কেনেকুৱা লাগিব। যদি আপুনি কাৰোবাৰ পৰা কথা শুনি থাকিবলগীয়া হয়, দিনটো মন বেয়া লাগি থাকে ন, তেনেকুৱা। তাৰপিছত মানে 5 মাহ যেতিয়া হৈছে, ইয়াতে পতা কথা আছিল, কিন্তু আমি মিষ্টাৰ আৰু মই মিলি কথা পাতি বোলে ইয়াতে নাপাতোঁ আৰু, মানে ইমান অশান্তিত পাতিতো লাভ নাই, সদায় যিহেতু তৰ্ক পেচাল হৈ থাকে, তুমি ঘৰলৈ যোৱাগৈ বুলি ক'লে। তো 5 মাহত মই মাহঁতৰ ঘৰত গ'লোগৈ, মাহঁতৰ ঘৰতে পঞ্চমীতৰ নিয়মটো কৰিলে। ফাৰ্ষ্টবাৰো কৰিছিলে, আকৌ ছেকেণ্ড টাইম মানে ফাৰ্ষ্ট প্ৰেগনেণ্ট হওঁতেও কৰিছিলে, আকৌ ইয়াৰ বাৰতো কৰিলে যেনিবা, কাৰণ সেই বেবীটো যিহেতু নাই, গতিকে ইয়ে মোৰ ফাৰ্ষ্ট চাইল্ড বুলি ক'ব লাগিব। এতিয়া থকা হ'লে বেলেগ কথা, পঞ্চমীতৰ নিয়মটো বাৰু এবাৰে কৰে, যিহেতু সি নাই গতিকে ফাৰ্ষ্ট বুলিয়ে ক'ব লাগিব ই, সেইটো কাৰণে আকৌ নিয়মটো কৰা হ'ল নতুনকৈ। তাৰপিছত এই যে 5 মাহত গ'লোঁ, তেতিয়াৰ পৰা মানে এতিয়াহে আহিছোঁ মিষ্টাৰৰ ঘৰলৈ। মানে মিষ্টাৰে এক্সট্ৰা পাকঘৰ চাকঘৰ বনাই মেলি আমি এক্সট্ৰা হৈ ল'লোঁ, কাৰণ তেতিয়া মই ছিংগল আছিলোঁ, প্ৰেগনেণ্ট থকা সময়তে যদি বুজি নাপালে, এতিয়াও এই পোৱালিটোক লয়, যদি মই কিবা এখন কৰিবও নোৱাৰোঁ, তেনেহ'লে কথা শুনি থাকিব লাগিব। কথা শুনা বুলি ক'লে মানুহৰ মানে মেণ্টেলি বহুত প্ৰেছাৰ পৰে। সেইকাৰণে ভাবিলোঁ মিষ্টাৰ আৰু মই মিলি আমি এক্সট্ৰা হৈ লোৱাই ভাল। সেইকাৰণে মানে আগতে সেই জইণ্ট ফেমিলিত কিটচেন চিটচেন চব আছিলে, কিন্তু এতিয়া আমি নিজৰ কাৰণে আমাৰ ঘৰৰ ভিতৰতে দমকল, বাথৰুম আৰু কিটচেন সৰুকৈ এটা, যিহেতু জেগাৰ নাটনি, ঠাইৰ অভাৱ, সেইটো কাৰণে মানে সৰুকৈ বনাইছোঁ। মেনেজ সেইখিনিতে হৈ যাব। কিন্তু আগৰ ভিডিঅ'টোত যিহেতু কৈছিলোঁ আপোনালোকক মই দেখাম কিটচেনটো, সেইকাৰণে যদিও কমপ্লিট হয় নাই তথাপিও অকণমান দেখাই দিম।
পলক দেখাই আছোঁ তো কাহিনীটো তেনেকুৱা সেইকাৰণে আমি ইমান দিন মানে এই ঘৰৰ কামবোৰ চলি আছে যে মানে কিটচেন বনাইছে বাথৰুম বনাইছে আৰু মানে চিনটেক্স বহোৱাৰ কাৰণে লেট্ৰিন বনাইছে এক্সট্ৰাকৈ চব এক্সট্ৰাকৈ বনোৱাৰ কাৰণে বহুত টাইম লাগি গৈছে সেইটো কাৰণে মানে মানে ইয়াক লৈ মই এতিয়াহে আহিছোঁ হাজবেণ্ডৰ ঘৰলৈ ইমান দিন মাৰ ঘৰতে আছিলোঁ সেইটোৱে ৰিজন হয় মাৰ ঘৰত থকাটো আৰু কেইদিনমান থাকিলোহেঁতেন কিন্তু ৰাস বুলি ভাইটিহঁতেও আহিম বুলি ক'লে যিহেতু ৰাস চাবলৈ এইপিনে ৰাস দেখা নাই সিহঁতে সেইটো কাৰণে ভাবিলোঁ এইটো চান্সতে সিহঁতে আমাক থ'ব যোৱাও হয় চাই অহাও হয় তেনেকৈ মানে আহি গ'লোঁ অলপ আধৰুৱা হৈ থাকিলে কাম কমপ্লিট নহ'ল যদিও লাহে লাহে হৈ থাকিব আৰু তেনেকুৱা বলক মই দেখাই আছোঁ আমাৰ পাকঘৰটো নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব এতিয়া মই ভাত বনাই থৈ গৈছোঁ বেবী শুই আছিলে তেতিয়াতে মই ভাতকেইটা বনাই ল'লোঁ যিহেতু দেউতা পোনাই কামত গ'ল সেইটো কাৰণে এই বস্তুবোৰ অলপ ডিচিপ্লিন কৰিব বাকী আছে বাচনবোৰ য'তে ত'তে থৈ দিছোঁ এইফালে বেচিন ৰাখিছোঁ আৰু এইকণতে এটা আলমিৰা বহাব লাগিব মানে বাচন বৰ্তন থোৱাৰ কাৰণে তাৰপিছত শ্লাইড খিৰিকী দিছে সিফালে বাঁহৰ বেৰ যে দেখিছে সেয়া বেলেগ মানুহৰ ঘৰ আমাৰ বৰ্তাহঁতৰ ঘৰ তো ইয়াৰ শ্লাইড খিৰিকী দিছে এনেকুৱা কিটচেনটো আৰু এইফালে এখন খিৰিকী আছে বাকী ইমানখিনিয়ে কিটচেনটো ৱাল টাইলছটো এনেকুৱা দিছে আৰু এইফালে চাৰ্জাৰ টাইলছটো এনেকুৱা দিছে আৰু অলপ ডিচিপ্লিন কৰিব বাকী আছে বস্তুবোৰ খেলি মেলি হৈ আছে এইডোখৰ জেগাত ডাইনিংখন বহুৱা যাব ডাইনিংখন এতিয়া ভাঙা হৈ আছে যিহেতু কাম কমপ্লিট হোৱা নাই আৰু এইফালে ওপৰত AC বৰ্ড লগাব আছে ৱাৰিং কৰিব আছে ঘৰ কালাৰ কৰিব আছে বহুতখিনি বাকী আছে হ'লেও মানে যেনে তেনে কৰি মানে কি ভাত বনাব পৰা হ'ল যিহেতু সেইকাৰণে আহি গ'লোঁ আৰু এইফালে এইটো বাথৰুম এইখিনিতে এখন শ্লাইড দৰ্জাৰ হ'ব এতিয়াও লগাবলৈ বাকী আছে বাকী এইফালে ৱালত হ'ব শ্বাৱাৰ তাৰপিছত এইফালে টেপৰ চিষ্টেমটো ৰাখি থৈছে টেপটো বহাব বাকী আছে কাৰণ চিনটেক্সটো ওপৰলৈ নিব পৰা নাই মানে ষ্টেণ্ডডাল বনাইহে আছে সেইটো কাৰণে টেপটো লগোৱা হোৱা নাই চিনটেক্সটো লগালে বাকী চব হৈ যাব আৰু এইফালে এইখন দমকলৰ পাৰলৈ যোৱা এইখন মানে চিলভাৰৰ দৰ্জা দিছে এয়া এইফালে বাহিৰলৈ যাব পাৰি দমকলটো ইয়াত আছে তাৰপিছত এয়া চিনটেক্সৰ কাৰণে হেৰি দেখিছে নহয় এয়া চিনটেক্সৰ কাৰণে বনাই আছে মানে ষ্টেণ্ডডাল চাৰ্জাৰখন ওপৰত ঢালি থৈছে এৰুৱাব হোৱা নাই বাকী সূতাখিনি হৈ গ'ল সেয়াই তাৰপিছত এইফালে মই বেবী কাপোৰ তিয়াই থৈছোঁ দেখিছেনে দেউতাকে নাই যে এতিয়ালৈকে ধুব পৰা নাই তো বহুত কাম বাকী আছে এইফালে এখন নতুনকৈ গ্ৰিল লগাইছে বাৰাণ্ডাত মানে দেখিছে নহয় এখন গ্ৰিল লগাইছে বাৰাণ্ডাত নতুনকৈ লগাইছে এখন তো সেয়াই লাহে লাহে কৰি থকা গৈছে এতিয়াও বহুত কাম বাকী আছে সেই গ্ৰিলৰ মানে চিৰিজ মাৰি কালাৰ কৰিব আছে গ্ৰিলখন লগাইহে থোৱা গৈছে আকৌ AC বৰ্ড লগাব আছে ওপৰত আকৌ কালাৰ কৰিব আছে ৱালবোৰ তাৰপিছত চিনটেক্স ওপৰত মানে চাৰ্জাৰ দিছে যদিও মানে কাঠবোৰ খোলা নাই শুকালে খুলিলে তাৰপিছত চিনটেক্সটো অনা হৈ আছে চব বস্তু বাকী লগাবহে বাকী আছে টেপবোৰ লগাব আছে এনেকৈ কাম বাকী আছে হ'লেও হৈ থাকিব তাৰে মানে কি আমি নহা আগতে তেনেকৈ চব কম পৰিমাণে হ'লেও আমাৰ তিনিটা সৰু পৰিয়ালৰ কাৰণে মেনেজ কৰি লৈছোঁ আমি আৰু সিমানখিনি কেনেকুৱা লাগিছে আপোনালোকৰ জনাব কাম বাকী আছে যদিও আধৰুৱাকৈ আপোনালোকক দেখালোঁ আজি ভিডিঅ'টো ইমানখিনিয়ে নেক্সট ভিডিঅ'ত লগ পাম বেটাৰ টোপনি লাগিছে গাখীৰ খাই লৈছে যে এতিয়া টোপনি লাগিছে সেইকাৰণে সি এনেকৈ আছে তো যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম বাই বাই